ডক্টর জুবিন গার্গ। আপন শিল্পীর নতুন চিনাকি জুবিন গার্গলৈ সন্মানীয় ডক্টরেট ডিগ্রি। সংস্কৃতির পথারখনত জুবিন গার্গর কত যে সৃষ্টির বীজ রোপণ। জুবিন মানে সকলোরে প্রিয়জন, জুবিন মানে সকলোরে প্রয়োজন। হিয়ার আমঠু হয়ে পড়া জুবিনক জনগণেও দিয়ে আছে সাগর সমমরম, দিছে অগণিত বতাবাহন। কিন্তু এইবার জুবিন গার্গলৈ ডক্টরেট ডিগ্রি USTMর। ভিন্ন রূপ ভিন্ন পোশাকত জুবিন গার্গক আপনি দেখি আছে। এইবার কনভোকেশন গাউন পিঁধি জিলিকি উঠিল ডক্টর জুবিন গার্গ। নতুন সন্মান পয়ার পাছতেই জুবিনে কলে, মই হায়ার সেকেন্ডারি পাস। তার পাছতো এই সন্মান পাই মই সুখী। হায়ার সেকেন্ডারি পাস, হায়ার সেকেন্ডারি পাস করে যে আমার ডক্টরেট দিছে মোক, আই এম হ্যাপি। সেটা অনারারি, সেটা দিয়ে, এটা বহুতক দিয়ে। জুবিনলৈ USTMএ ডিলিট সন্মান আগবঢ়োৱা খবৰ পোৱাৰ পাছতেই মাতৃ স্মৃতি পুনৰ ভাঁহি আহিল। ফেচবুকত জুবিনে লিখিলে, মা থকা হলে কনভোকেশ্যন গাউনত মোক দেখি বহুত সুখী হলহেঁতেন। USTMৰ প্ৰেক্ষাগৃহত মঙলবাৰে জুবিন গাৰ্গৰ নাম ঘোষণা হোৱাৰ লগে লগেই সমগ্ৰ প্ৰেক্ষাগৃহতেই গীতৰ মঞ্চৰ দৰেই আৰম্ভ হল আনন্দৰ কিৰিলি। USTM প্ৰেক্ষাগৃহত অনুষ্ঠিত দশম সমাৱৰ্তন অনুষ্ঠানত মুঠ 1639গৰাকী স্নাতক শিক্ষাৰ্থীক ডিগ্ৰী প্ৰদান কৰা হয়। 17গৰাকীক PhD, 716গৰাকীক স্নাতক ডিগ্ৰী আৰু 906গৰাকীক স্নাতকোত্তৰ ডিগ্ৰী প্ৰদান কৰা হয়। এই সমাৱৰ্তনত ভাৰতৰ বিভিন্ন প্ৰান্তৰ 10গৰাকীৰো অধিক উপাচাৰ্য, শিক্ষাবিদ আৰু ভালে সংখ্যক বিশিষ্ট ব্যক্তি উপস্থিত থাকে। এই সমাৱৰ্তনতেই পপ তাৰকা লু মাঝাওলৈও আগবঢ়োৱা হয় ডিলিট উপাধি। উল্লেখ্য যে দুবছৰ পূৰ্বে একেখন বিশ্ববিদ্যালয়ৰ পৰাই ডক্টৰেট ডিগ্ৰী লাভ কৰিছিল জুবিনৰ কনিষ্ঠ ভগ্নী পামী বৰঠাকুৰে। ছচিয়েল মিডিয়াত দুয়োকে দেখা গ'ল এইদৰে, জুবিন গাৰ্গৰ পৰা ডক্টৰ জুবিন গাৰ্গ হোৱাৰ পাছত প্ৰিয় শিল্পীগৰাকীক এতিয়া অজস্ৰজনে জনাইছে অভিনন্দন। অভিনন্দন জনালে সতীৰ্থ তথা কেন্দ্ৰীয় ৰাজ্যমন্ত্ৰী পবিত্ৰ মাৰ্ঘেৰিটায়ো। NKTVৰ ফালৰ পৰাও অলেখ শুভেচ্ছা, অলেখ অভিনন্দন ডক্টৰ জুবিন গাৰ্গ। সোণাপুৰৰ পৰা চন্দন মালাকাৰ, NKTV।